আজি মই বনাব ওলাইছিলোঁ মটন বিৰিয়ানী। মটন বিৰিয়ানী বনাবৰ বাবে কি কি সামগ্ৰীৰ প্ৰয়োজন হয় মই আপোনালোকক দেখাই দিব বিচাৰিছোঁ। আৰু ইয়াৰ পিছত মই মটন বিৰিয়ানীৰ ৰেচিপিটো বনাম। আপোনালোকে চাব ভিডিঅ'টো, ৰেচিপিটো কেনেকুৱা হয় আৰু নিজে বনাব, বনাই পেলাই কেনেকুৱা লাগে খাই পেলাই আপোনালোকে গম পাব। আচ্ছা, মই ইয়াতে বনাব ওলাইছিলোঁ মটন বিৰিয়ানী। তো ইয়াৰ কাৰণে মই লৈছোঁ 750 গ্ৰাম আপোনাৰ মটন। তাৰপিছত ইয়াতে আছে আপোনাৰ মছলাবিলাক দেখাই দিছোঁ মই। ইয়াতে আছে পুদিনা, আদা ৰহুনৰ পেষ্ট, এইটো আছে আপোনাৰ কচুৰি মেথি, ইয়াতে আছে আপোনাৰ ধনিয়া, ইয়াতে আছে আপোনাৰ কেঁচা জলকীয়া, এইটো নিম্বু যিটো মই এনেকৈ ৰাউণ্ড শ্বেপত কাটি লৈছোঁ, ইয়াতে আছে আপোনাৰ দৈ, ইয়াতে আপোনাৰ আছে মটন মছলা, ইয়াতে আছে বিৰিয়ানী মছলা, এইটো ধনিয়া গুড়ি, এইটো জিৰা গুড়ি, এইটো হ'ল আপোনাৰ ৰেড চিলি পাউডাৰ, এইটো হ'ল আপোনাৰ হালধি পাউডাৰ, আৰু এইটো হ'ল ঘিউ, এইটো আপোনাৰ ৰ'জ ৱাটাৰ, এইটো আপোনাৰ কেওৰা ৱাটাৰ, হয় কেওৰা জল বুলি কয়। তাৰপিছত ইয়াতে গোটা মছলা মই দেখাই দিছোঁ। ইয়াতে আপোনাৰ লৈছোঁ মই ইলাইচি, সৰু ইলাইচি, এইটো হ'ল আপোনাৰ লং, এইটো হ'ল আপোনাৰ ডাঙৰ ইলাইচি, এইটো হ'ল আপোনাৰ ডালচিনি, এইখিনি হ'ল জিৰা, তাৰপিছত ইয়াতে আছে দুটা তেজপাত, আৰু এইখিনি হ'ল ব্লেক পেপাৰ বা ক'লা জালুক। আৰু ইয়াতে মই ইউজ কৰিছোঁ আপোনাৰ 1 কিলো আপোনাৰ ইণ্ডিয়া গেট বাচমতি ৰাইচ, যিটো মই বিৰিয়ানী বনাম এতিয়া। হওক ভিডিঅ'টো বনাম। এইটো হ'ল আপোনাৰ ফ্ৰাইড অনিয়ন। এইখিনি অনিয়ন মানে আপোনাৰ পিঁয়াজখিনি মই আগতে ফ্ৰাই কৰি ৰাখিছিলোঁ। মানে এইখিনি আপোনাৰ অলৰেডি ফ্ৰাই কৰি ৰাখিছোঁ। এইখিনি ক্ৰিস্পি আপোনাৰ গল্ডেন ব্ৰাউন হোৱালৈকে এইখিনি ফ্ৰাই কৰি ল'ব লাগিব। আহক এতিয়া প্ৰথমতে আহোঁ মটনৰ মেৰিনেশ্যনৰ কাৰণে। মটনখিনি মেৰিনেট কৰি ফাৰ্ষ্ট আপোনাৰ মটনখিনি মেৰিনেট কৰি লওঁ। ইয়াতে আমি মটনখিনি মেৰিনেট কৰিব লাগে। ফাৰ্ষ্ট আমি ইয়াতে দিম জলকীয়া গুড়ি, ধনিয়া গুড়ি, জিৰা গুড়ি, হালধি পেষ্ট, ধনিয়া, পুদিনা, কেঁচা জলকীয়া, মেথি, কচুৰি মেথি, বিৰিয়ানী মছলা, মটন মছলা, দৈ, দালচিনি, ডাঙৰ ইলাচি এটা, লং 4টামান, সৰু ইলাচি 3টা, জালুক, ফ্ৰাইড অনিয়ন, ধুনীয়াকৈ মিক্স কৰি ল'ব লাগিব। ইয়াতে আমি ইউজ কৰিছোঁ সল্ট, নিমখ। আমাৰ মটনখিনি মেৰিনেট কাৰণে আমি ৰাখিলোঁ। এতিয়া এইখিনি আমি হাফ এন আৱাৰ এনেকৈ মেৰিনেট হ'বলৈ এৰি দিম। এতিয়া আমি প্ৰিপেয়াৰ কৰিম ৰাইচখিনি কেনেকৈ বনাব লাগিব মই দেখাই দিছোঁ। আহক এতিয়া আমি ৰাইচখিনি প্ৰিপেয়াৰ কৰি আছোঁ। ইয়াতে আমাৰ পানী অলমষ্ট গৰম হৈ গৈছে। ইয়াতে মই দিম 2টা তেজপাত, তাৰপিছত দালচিনি, তাৰপিছত ডাঙৰ ইলাচি 2টা, তাৰপিছত আপোনাৰ লং, তাৰপিছত আপোনাৰ সৰু ইলাচি, আৰু এই জালুকৰ গুটি আৰু আপোনাৰ জিৰা, এইখিনি আমি ইয়াতে দি দিছোঁ। এতিয়া এইখিনি পানীখিনি ভালদৰে উতল আহিব লাগিব। আমাৰ গৰম হৈছে। ইয়াতে আমি নিমখ দিছোঁ আৰু এই ৰাউণ্ড শ্বেপত কটা নিম্বুখিনি দিছোঁ। ইয়াতে অকণমান আমি অইল দি লৈছোঁ। অইল দিলে আপোনাৰ কি হয়, ষ্টিকি নহয়, ৰাইচখিনি ছেপাৰেট হৈ থাকে।
পানী অলমষ্ট হেৰি হৈ গৈছে, গৰম হৈ গৈছে। এতিয়া আমি ইয়াতে ৰাইচখিনি দিছোঁ। আপোনালোকে এটা কথা মনত ৰাখিব, ইয়াতে ৰাইচখিনি আমি 100% কুক নকৰোঁ, ইয়াতে অনলি আপোনাৰ 60% কুক কৰিম আৰু 40% আপোনাৰ আমি মটনৰ লগত যেতিয়া বিৰিয়ানীখিনি হেৰি কৰিম বনাম তেতিয়া আপোনাৰ 40% তাতে কুক কৰিম। এতিয়া আমি ইয়াতে অনলি 60%হে কুক কৰিম। আচ্ছা, আমাৰ এতিয়া ৰাইচখিনি যিটো আমাৰ 60% কুক হৈ গৈছিলে আমি ইয়াতে দি দিছোঁ, মটনৰ লগত দি দিছোঁ। ইয়াতে আমি দুটা লেয়াৰ বনাম। ফাৰ্ষ্ট লেয়াৰ ইয়াতে আমি ফাৰ্ষ্ট দিছোঁ ইয়াতে আপোনাৰ ফাৰ্ষ্ট লেয়াৰত আমি ফাৰ্ষ্ট দিছোঁ ইয়াতে ঘিউ। আপুনি ঘিউটো দিলে ৰাইচত মাৰ্চিয়ৰ আহে, আপোনাৰ ইয়াতে কি হয় ৰাইচবিলাক ষ্টিকি নহয় আৰু আপোনাৰ এটা ধুনীয়া গোন্ধ ওলায়। এইটো আমি ফাৰ্ষ্ট লেয়াৰটো বনালোঁ। ফাৰ্ষ্ট লেয়াৰতে আপোনাৰ এতিয়া আমি আকৌ ফ্ৰাইড অনিয়নছ ফাৰ্ষ্ট লেয়াৰত আকৌ দিছোঁ ইয়াতে পুদিনা আমি কাটি ৰাখিছিলোঁ যে আমি মাংসত দিছিলোঁ আৰু এতিয়া আপোনাৰ আকৌ ৰাইচত দিছোঁ পুদিনা আৰু আপোনাৰ ইয়াতে দিছোঁ আমি ধনিয়া পাত। ফাৰ্ষ্ট লেয়াৰ হ'ল। ছেকেণ্ড লেয়াৰ ফাইনেল লেয়াৰত আকৌ আমি ইয়াতে ঘিউ দিছোঁ। আমি ঘিউ দিছোঁ। ফ্ৰাইড অনিয়নছ বাকী আছিলে, ফ্ৰাইড অনিয়নছখিনি দি দিছোঁ ইয়াতে। এইখিনি পুদিনা বাকী আছিলে, পুদিনাখিনিও দি দিছোঁ ইয়াতে। ধনিয়া আছিলে অলপ বাকী, সেইখিনিও দি দিছোঁ ইয়াতে। এতিয়া আমি ইয়াতে এড কৰিম চবতে কেওড়াটোৰ ইমান ধুনীয়া গোন্ধ। কেওড়াটো দিলে আপোনাৰ বিৰিয়ানীৰ চেণ্ট মানে বহুত ধুনীয়া ওলায়। এইটো আপোনাৰ ৰ'জ ৱাটাৰ, এতিয়া আপোনাৰ দিছোঁ ৰ'জ ৱাটাৰ। নিচিনালি আমি এতিয়া ইউজ কৰিছোঁ ফুড কালাৰ, অৰেঞ্জ ফুড কালাৰটো ইউজ কৰিছোঁ। এতিয়া আমাৰ এইখিনি হৈ গ'ল। এতিয়া আমি এইটো চিল কৰিব লাগিব। এতিয়া আমি এইটো চিল কৰিম। এইটো চিল কৰিব লাগিব, তেতিয়া আপোনাৰ ভিতৰত যিটো প্ৰেছাৰ হ'ব, যিটো দম বানিব, সেই দমতে মটনো কুক হ'ব, ৰাইচ যিখিনি আছে সেইখিনিও কুক হ'ব আৰু বিৰিয়ানী ৰেডি হৈ যাব। আটা দি এনেকৈ চিল কৰি দিছোঁ, এনেকুৱা ভিতৰৰ পৰা ভাতটো যেন ওলাব নোৱাৰে। এইটো মই এতিয়া চিল কৰি দিছোঁ আৰু চিল কৰি পেলাই এইটো মই ইণ্ডাকশ্যন চুলাত বহাইছোঁ। আপুনি গেছ চুলাতো বহাব পাৰে। আপুনি ল' হিটত 45 মিনিটছ, মিনিমাম 45 মিনিটছ ল' হিটত এইটো কুক কৰিব লাগিব। আৰু মই এইটো ইণ্ডাকশ্যনত আপোনাৰ একদম টেম্পাৰেচাৰ কমাই দিছোঁ। 45 মিনিটছ ল' হিটত মই এইটো কুক কৰিম, তাৰপিছত আমাৰ বিৰিয়ানী ৰেডি হৈ যাব। 45 মিনিটছ হৈ গ'ল, আমাৰ বিৰিয়ানী অলৰেডি কুক হৈ গৈছে। এতিয়া মই যিটো চিল লগাইছিলোঁ মানে এই চিলটো এতিয়া খুলিম, তাৰপিছত আপোনালোকক মই বিৰিয়ানী দেখাই আছোঁ কেনেকুৱা হৈছে। কালাৰ চাব আৰু টেষ্টটোতো ময়ে কৰিম, আপোনালোকক কৰাব নোৱাৰোঁ, এবাৰ চাব মই কৰি আছোঁ। আমাৰ বিৰিয়ানী চাই লওঁ। ৱাও, কি ওলাইছে, কি ধুনীয়া, দেখাটো কি ধুনীয়া হৈছে। এতিয়া এবাৰ আপোনালোকক চাৰ্ভ কৰিও দেখাই আছোঁ কেনেকুৱা হৈছে। চাই লওক, এবাৰ কালাৰটো চাওক কেনেকুৱা হৈছে। আৰু মই এতিয়া চাৰ্ভ কৰি দেখাই আছোঁ। মোৰ মটন বিৰিয়ানী ৰেডি হৈ গৈছে। কেনেকুৱা হৈছে দেখিছেনে আপুনি? ৰেষ্টুৰেণ্ট ষ্টাইল মটন বিৰিয়ানী। আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে আৰু ৰেচিপিটোও ভাল লাগিছে। কেতিয়াবা বনাব ঘৰত, আপোনালোকে বনাব ঘৰত মটন বিৰিয়ানী। চাওক, মটন পূৰা একদম টেণ্ডাৰ হৈ গৈছে, মটন সিজি গৈছে, টেণ্ডাৰ একদম চামুচেৰে ভাঙিব পাৰি। দেখিছে দেখাত কি ধুনীয়া। টেষ্টটো মই এতিয়া কৰি পেলাই ক'ম। ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে। যদি মোৰ ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে মোৰ